Hello guys, মই আজি আপোনালোকক অ্যামেজিং ভিডিওটো দেখাবলৈ গৈ আছো। হে হল চাওক, ইমান ডাঙৰ গছ, তাকো গছত ওপৰত উঠি ঠানিবোৰ কাটি আছে। চাওক, দেখা নাপাইছে চাগে, বহুত আগলিত গ'ল। চাওক, মই জুম কৰি দেখাই আছো আপোনালোকক। ইয়া হল কোনেও নহয়, হয়তো আপোনাৰ চিনাকিয়ে জানো। ইয়াৰ নাম হল ৰাহুল ৰাভা। চাওক কিমান ডাঙৰ, চাওকচোন। এয়া এই ঘৰ, এইটো হল ঘৰ, মানে গছৰ কিবাটো। চাওক কিমান উচ্চ, এয়া হল তামোল গছ। চাওক কিমান ডাঙৰ, এই গোটাইবোৰ ধানিবোৰ কাটিব। চাওক কাটি আছে, ভাঙিবাৰ এইটো। এই ভেঙে আছে, ভেঙে আছে। আহিল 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 আহিল, আৰে মোৰ ফালে নাহিলে হ'ল আৰু। আহিল। চ' গাইজ, এই মানুহজনৰ কাৰণে লাইক দিয়ক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক গাইজ। ভাঙি আৰু ভাঙি আৰু ভাঙিল ভাঙিল ভাঙিল। আহিল ভাঙিল, এই বাজিল। আহিল আহিল আহিল, পৰিল। Taka kabanar hol. So guys, finally প্ৰায় শেষ হয় আৰু। কেইডালমান ধানি আছে কাটিব লগা, এইটো কাটিলে হৈ গ'ল আৰু। চাওক গোটাইবোৰ কাটিল। So finally guys, এই গাছ ধানিৰ কাটাটো শেষ হৈছে এতিয়া মধ্যে। চাওক কিমান লম্বা আৰু কিমান উচ্চ, বহুত ডাঙৰ। এইটো আচৰিতজনক বুলি ক'লেও চলে। এই খৰিচিৰা মানুহজনে কাটিছে, চাওক বহুত ফেমাছ হৈ আছে সি, মানে গাছ ধানি কাটাত। ৰাহুল